নমস্কাৰ, আজি মই চুবিনফাৰ বিষয়ে ক'বলৈ আহিছোঁ। চুবিনফা হ'ল চুটেফাৰ পুত্ৰ আৰু চুকাফাৰ নাতি। তেওঁ শাসনভাৰ গ্ৰহণ কৰিছিল 1281 চনত আৰু তেওঁৰ শাসনৰ সময়ত বৰ বিশেষ কোনো ডাঙৰ ঘটনা হোৱা নাছিল আৰু তেওঁ শাসন অতি সুন্দৰভাৱে চলাই গৈছিল। আৰু তেওঁৰ শাসনৰ দিনত চুকাফাই জয় কৰি যোৱা ৰাজ্যখনকে সুন্দৰভাৱে চলাইছিল আৰু এই সময়ত তেওঁ নিজৰ ৰাজ্য